কেকটাস দেখাইছো, দেখিছে না কেকটাসত ফুল লাগি আছে, সুন্দর, অতি সুন্দর। এইটো ফিটনিয়া, ফিটনিয়া বলে এইটো একে ফুলৰ নাম আজি শিকি আছো মই, আপোনালোকেও শিকি লোক। এইটো পিঙ্ক কালাৰৰ গোলাপ, দেখিছে, ৰেড ৰোজ নহয়, পিঙ্ক ৰোজ। অঁ, বগেন ভেলিয়া, এইটো বগেন ভেলিয়া ন। আৰু তলত কি কি আছে, এইটো কি হয়, এইটো কি হয় পুলি? ধুনীয়া লাগিছে কিন্তু দেই, এইবোৰ দেখিছে, এখন নাচে নেকি বিজয়? নহয় নহয়, ফুলনি বাৰী দেখিছে, চাচনি কিমান ধুনীয়াকৈ লগাই থৈছে, এইবোৰ নাৰ্জী ফুল, মেৰিগ'ল্ড ফ্লাৱাৰ, আৰু এইফালে বহুত সুন্দৰ দেখিছে। এইযোৰ সৰু গোলাপ, ডাঙৰ গোলাপ চাওঁগৈ, এয়া হ'ল ডাঙৰ গোলাপ, যথেষ্ট ডাঙৰ আৰু সুগন্ধিত, দেখিছে, এই চাচনি আহি খুব ভাল লাগিছে, প্ৰাকৃতিক পৰিৱেশৰ মাজত সোমাই গৈছে আপোনালোকো মোৰ লগতে, দেখিছে, ফুলৰ সুগন্ধই আমোলোমোলাই গৈছে। এইজোপা এজোপা ফুলৰ গছ, ফুলৰ গছবোৰৰ নাম নাজানো, পিছত জনাম আপোনালোকক। কিবা কেকটাছ দেখুৱাইছোঁ, দেখিছেনে কেকটাছত ফুল লাগি আছে, সুন্দৰ, অতি সুন্দৰ। চাচনিৰ, চাচনিৰ মানুহে ফুল ভাল পায় সেই কথা ৰাইজক জনাই দিলোঁ। এইফালেও আছে, অঁ, ৰেড অৰেঞ্জ, অৰেঞ্জ ফুলটো, অৰেঞ্জ ৰেড কালাৰকেইটা আপোনালোকক টিনত দেখাব পৰালে ভাল আছিলে, এইবোৰ চব কেকটাছৰ ফুল, দেখিছে, দেখুৱাই দিলোঁ অলপ চান্সতে আপোনালোকক। এই গছজোপা হ'ল এন্থুৰিয়ামৰ, উচ্চাৰণটো ভাল হৈছে নাই মই নাজানো, কিন্তু জনাবলৈ চেষ্টা কৰিছোঁ, গছজোপা ভাল লাগিছে। আপোনালোকে আমাৰ যিবোৰ কচুপাত, কচুপাতৰ দৰে দেখিবলৈ, কিন্তু কচুপাত নহয় ঠিক, দেখিছে, গছজোপা ভাল লাগিছে, ফুলৰ গছেই হয়, ধুনীয়া ফুলিছে এজোপা এজোপা। তো ইয়াত দেখিছোঁ বহুত সুন্দৰকৈ ৰাখিছে সকলো বস্তু, এজোপা এজোপা, এজোপা কি খ্ৰীষ্টমাছ ট্ৰি, সৰু খ্ৰীষ্টমাছ ট্ৰি বুলি কয়, আৰু তলতো আছে, দেখিছে, সুন্দৰ, অতি সুন্দৰ ব্যৱস্থাৰ মাজত ৰাখিছে এইখিনি, এইবোৰ ফুলৰ গছেই। আৰু এইজোপা কি বুলি কয়, ডাঙৰজোপা এৰেকা, এৰেকা পাম, তো ইয়াতে এন্থুৰিয়ামে আছে, ইয়াত ধুনীয়া ধুনীয়া ব্যৱস্থা, অলপমান দেখুৱাই দিলোঁ ফুলনিবাৰী, অঁ, নাৰ্জী ফুল তুলিলোঁ, সেই তাতে নাৰ্জী ফুল আছে, মেৰিগ'ল্ড ফ্লাৱাৰ, বেলেগ বেলেগ কালাৰৰ আছে, ইয়াত ওপৰতো আছে, এইটো পিংক কালাৰ, এই পিংক কালাৰৰ দেখিছেনে, মই প্ৰথমবাৰ দেখিছোঁ দেই পিংক কালাৰ, ফুল ফুলি উঠিছোঁ, এইটো পিংক কালাৰৰ গোলাপ, দেখিছে, ৰেড ৰোজ নহয়, পিংক ৰোজ, অৰেঞ্জ ৰোজ, চাম এতিয়া, এইটো চাওক, অৰেঞ্জ ৰোজ, হোমথিয়া ৰঙৰ গোলাপ ফুল, হোমথিয়া ৰঙৰ গোলাপ ফুল, দেখিছে, অৰেঞ্জ ৰোজ, ৰেড ৰোজ দেখিছে আপোনালোকে, এতিয়া অলপ আগতে দেখিলে বেলেগ ধৰণৰ, বেলেগ ধৰণৰ বিভিন্ন ধৰণৰ গোলাপ ফুল দেখুৱাই আছোঁ, এইটো মানি প্লেণ্ট, আপোনালোকে ঘৰত লগাব পাৰে, যাৰ দ্বাৰা আপোনালোকে পইচা ইনকম কৰিব পাৰিব। অঁ, নাইট কুইন, এইটো নাই হোৱাগৈ, মই এইটো বগা বগা ফুলটো পুৰি মই দেখিছোঁ ফুলটো, এই যে, এই যে টকোপাতৰ নিচিনা গছজোপা, এইবোৰ কি বুলি কয়, মানে শৰীৰটো বেছি ডাঙৰ নহয় মানে, এইটো ধুনীয়া লাগিছে দেই, এইটো কি ফুল, পেপাৰ ফুল, মানে বগেন ভেলিয়া, অঁ, বগেন ভেলিয়া, এই ওপৰটো একেই বগেন ভেলিয়া, এইটো কথা কৈছোঁ মই, এইটো এইটো নাকচম্পা, এইটো এইটো এইটোৱে বগেন ভেলিয়া নহয় জানো, মানে এই বহুত ডাঙৰকৈ হৈছে এইটো গছজোপা, জোপোহা ধুনীয়া লাগিছে, ধুনীয়া লাগিছে, এই বেলেগ বেলেগ ধৰণৰ বগেন ভেলিয়া, মই এয়া আপোনালোকৰ চাচনিৰ ঘৰুৱা এখন ফুলনি বাগিচা দেখুৱাই আছোঁ, আৰু ফুলবোৰৰ নাম যিহেতু মই নাজানো সুধি লৈছোঁ, আৰু বেলেগ বেলেগ ধৰণৰ কালাৰৰ, মানে বেলেগ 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 ৰঙৰ, বগেন ভেলিয়া য়েল্ল', বগেন ভেলিয়া এইটো এইটো পিংক, পিংকিছ অলপ, আৰু বেলেগ বেলেগ ধৰণৰ কালাৰৰ আছে ইয়াতে, দেখুৱালোঁ আপোনালোকক। এইজোপা মোৰ মৰমৰ গছ, এইজোপাৰ নাম হৈছে পাতে গজা, বহুত কামত আহে, দুপৰ টেঙা বুলি কয় বহুতে,
এটুক জাৰ বেৰা বুলি কয় অসমত কি কয় গম নাপাও এটো এনেকুৱা ধৰণৰ ফুল আৰু এটো এজোপা গোলাপ ফুলি এজোপা এজোপা মনি প্লান্ট অলপ বেলেগ ধৰণৰ আকৌ এজোপাতকৈ অলপ বেলেগ এইবোৰ বিভিন্ন ধৰণৰ প্ৰজাতি ইনডোৰ প্লেণ্ট প্লাণ্ট একচুৱেলি তো আপোনালোকক দেখুৱাই আছোঁ চাচনীৰ পৰা দেই চাচনীৰ মানুহবিলাক বহুত সুন্দৰ দেই মনবোৰ সুন্দৰ কাৰণে ৰিফ্লেক্ট হৈছে ফুলনিবাৰীত নিচিনা বহুত ধুনীয়া টেক্সচাৰটো দেখি ভাল লাগিছে ধুনীয়া ফুল এইটো কালাঞ্চু এইটো এটা পাতটো অলপ বেলেগ ধৰণৰ মানে প্লাষ্টিকৰ নিচিনা অলপ এইটো এইটো এটা ফুল এইটো কি বহুত বেলেগ বেলেগ ধৰণৰ ফুলৰ নাম থাকে মই নাজানো আপোনালোকে যিসকলে জানে দেখিছে বুজি পাইছে যিসকলে নাজানে নামকেইটা শুনি ল'ব এইবিলাকো ধুনীয়া ধুনীয়া ফুল দেখুৱালোঁ আপোনালোকক এইকেইজোপা কি হয় এইকেইজোপা ধুনীয়াকৈ এনেকুৱা ধৰণে লগাইছে দেখিছে পিছত ফুলৰ বিষয়ে জনাম আপোনালোকক কি হয় এইটো পৰিণচিটি না ধুনীয়া ধুনীয়া এইটো বহুত ধুনীয়াকৈ লগাইছে গেটৰ নিচিনা হৈ গৈছে ধুনীয়া আছে ধুনীয়াকৈ গোলকৈ বনাই দিছে ঠিক আছে এইটো পিটনিয়া পিটনিয়া বুলি এইটো একেই ফুলৰ নাম আজি শিকি আছোঁ মই আপোনালোকেও শিকি লওক এইটো একেই পিটনিয়া দেখিছে বিভিন্ন ধৰণৰ ফুল আজি ফুলৰ নাম শিকি আছোঁ ইংৰাজী নাম হওক অসমীয়া নাম হওক হ্যাঁ ফুল চিনি পাইছোঁ এইটো এইটো এখন এনেকুৱা ৰূপটেঙা নিচিনা দেখিবলৈ একে বেলেগ ধৰণৰ ৰূপটেঙা নহয় জানো তাৰপিছত এই ফুল ফুলিছে বিভিন্ন ধৰণৰ ফুল দেখুৱালোঁ আপোনালোকক ইয়াতে সমাপ্ত কৰিছোঁ ধন্যবাদ এই ফুলটো ভাল লাগিছে